ৰঙা পিন্ধিলেই গোলাপৰ সৌন্দৰ্য সস্তীয়া যেন লাগে। তাই চুলি মেলি জোকাৰি দিলেই মোৰ আশে পাশে সুগন্ধি বিয়পি পৰে। তাই এবাৰ ঘূৰি চালেই উগ্ৰ ধাৰ্মিকেও হিংসা ঘৃণা পাহৰি প্ৰেমৰ গান গুণগুণায়। তাইৰ কথাত সন্ত্ৰাসবাদীও বন্দুক এৰি গোলাপ বুটলি লয়। তাই নাৰী নহয়, যেন সভ্যতা মোহাৰি যোৱা হিংসাৰ তেজৰ নদীৰ পাৰত সৰগৰ সুগন্ধি বিলাই ফুৰা কোনো এক নানাৰঙীন ফুলৰ বাগিচা। আৰু কি? জীৱন পথৰ হতাশা, নিৰাশা, ব্যৰ্থতাৰ পিছতো মোৰ ভাগৰুৱা দুচকুৰ সান্তনা তুমি। তুমি আহি চুই দিলেই শুকান সৰাপাততো সেউজীয়া নামে। যদি মই কেতিয়াবা ৰ'দত শুকাই যাওঁ, বৰষুণ হৈ মোৰ পৃথিৱীলৈ নামি আহিবানে তুমি? হে ভগৱান, নতুনকৈ কাৰ প্ৰেমত পৰিলা? আশা, হেঁপাহৰ ঠেলা হেঁচাত জীৱনে জীও হেৰায়। নিয়মৰ নামত অনিয়মৰ ভিৰত মোৰ কাণ বিষায়। ভাৱনাত মোৰ টোপনি হেৰায়, চকুৰ গুৰি কলা পৰে, যেন পুষ্টিহীনতাত ভোগা যৌৱনৰ কোঙা যোদ্ধাৰ বাহু। আৰু তুমি সুধিছা নতুনকৈ কাৰ প্ৰেমত পৰিলোঁ? শব্দবোৰ ক'ত পোৱা? তোমাৰ শব্দততো শিলৰো হৃদয় গলিব পাৰে। আৰু মইতো সহজ সৰল এজনী গাঁৱৰ ছোৱালী। আচলতে কি জানা, মোৰ যে প্ৰেমলৈ ভয় লাগে। কিয়? প্ৰেমে কামুৰিব বুলি? ভোগবাদৰ পৃথিৱীত প্ৰেম ক'ত আছে? বিলাসিতাই জানো বৈধতা মানে? পশ্চিমীয়া প্ৰেমৰ পৃথিৱীত প্ৰেম বিলাসী মানুহৰ বিলাসিতাৰ মাধ্যম মাথো। মোৰ প্ৰেমত ভয় নাই, সাহস আছে। মোৰ প্ৰেমত আমনি নাই, বিশ্বাস আছে। মই জানো পোৱা নোপোৱাৰ হিচাপত প্ৰেমে পবিত্ৰতা হেৰুৱাই ব্যৱসায় যেন লাগে। মইতো প্ৰেমৰ ব্যৱসায়ী নহয়, কোনোবা বিলাসী হোটেলৰ উদং কোঠাত তোমাৰ বুকুৰ আচল সহায় প্ৰেমত দাগ খানিবলৈ। খং কৰিছা? নাই কৰা। মাজে মাজে কৰিব লাগে। তুমি খং কৰিলে ভাল লাগে। ভালেই যদি পোৱা পথাৰৰ পলাশ ৰ'দৰ ছায়া নোহোৱা কিয়? আবতৰীয়া ধুমুহা হৈ মোৰে পজা উৰুৱাই নি কিদৰে কোৱা তুমি মোক ভাল পোৱা? বাপৰে, মই নোৱাৰোঁ আৰু তোমাক। মোকো শিকাবানে কবিতা লিখিবলৈ? তুমি কবিতা কিয় লিখিব লাগে? মই লিখিব নোৱাৰা শ্ৰেষ্ঠ কবিতা ফাঁকি তুমি। কথা এটা সুধো? কি? চকু বন্ধ কৰিলে তুমি কি দেখা? আন্ধাৰ। সেইজন মই, তুমি অবিহনে। সফল পুৰুষৰ হাতত ধৰি সফল হোৱা নাৰী মই বহু দেখিছোঁ। মই সেইগৰাকী নাৰীৰ প্ৰেমত পৰিব বিচাৰোঁ, যিয়ে এলেহুৱা প্ৰেমিকক প্ৰেমৰ শক্তিৰে কৰ্মবীৰ কৰি গঢ়িব পাৰে। কিমান ভাল পোৱা মোক? ভাল পোৱাৰতো ভাগৰ থাকে। যিয়ে কেতিয়াও হেৰাই পোৱা নাই, সি কিদৰে বুজিব প্ৰাপ্তিৰ সুখ কি? আচলতে কি জানা, তোমাক চাই মোৰ আমনি নালাগে, তোমালৈ অপেক্ষা কৰি মোৰ ভাগৰ নালাগে। জীয়াই থকাৰ কথা মোৰ নাছিল, তোমাক চোৱাৰ হেঁপাহ পলোৱা হ'লে। আৰু যদি কেতিয়াবা মই হেৰাই যাওঁ, তুমি কি কৰিবা? দুখত মদৰ বটল লৈ হিন্দী চিনেমাৰ হিৰো হ'বা? উফ, কিদৰে বুজাওঁ তোমাক? তুমিতো নাজানা মোৰ কাহিনী। মই খৰাঙতো শুকাব নোৱাৰোঁ, বাৰিষাতো ডুবিব নোৱাৰোঁ। মই গৰমতো গলিব নোৱাৰোঁ, শীততো কঁপিব নোৱাৰোঁ। মই দুখতো কান্দিব নোৱাৰোঁ, সুখতো মতলীয়া হ'ব নোৱাৰোঁ। মোৰ কান্ধত দায়িত্ব আছে, শ্ৰমিক দেউতাৰ সহতা হাতত কোমল সুখৰ টোপোলা তুলি দিয়া। দেউতাৰ হাঁহিটো মোৰ বৰ প্ৰিয়, সেই হাঁহিটো মই স্থায়ী কৰিব বিচাৰোঁ।
খামেৰে থৈ যোৱা দেউতাৰ দেহত সুখৰ সুগন্ধি ছটিয়াই দিব বিচাৰোঁ। দেউতাৰ কোনখিনি কথা মোৰ আটাইতকৈ প্ৰিয় জানানে? ইমান অভাৱৰ পিছতো অসৎ পদ্ধতিৰে ধনী হোৱাৰ কথা কেতিয়াও শিকোৱা নাছিল। হ'ব দিয়া, তুমি চাগে আমনি পাইছা মোৰ দুখৰ কাহিনী শুনি। নাই নাই, সেইসকল মানুহ মোৰ সদায় প্ৰিয়, যি ভোকতো চুৰ কৰি খাবলৈ নিশিকিলে, যি অভাৱতো আদৰ্শ চৰিত্ৰ বিক্ৰী নকৰিলে। সেইবাবেতো তুমি মোৰ প্ৰিয় নাৰী। আৰু তোমাৰ মা? মাৰ কথা কিনো কম, দেউতাৰহে পত্নী। মোৰ মায়ে আজিও পিন্ধা নাই নতুন চাদৰ মেখেলা। হয়তো ঘৰত বজাৰৰ অভাৱ হ'ব পাৰে। পুতেকে যে মাংস নহ'লে ভাত খাবই নোৱাৰে। কেতিয়াও কলেজ নোযোৱা মাজনীয়ে কিদৰে ইমান কম খৰচত ঘৰখন ইমান ধুনীয়াকৈ পৰিচালনা কৰিবলৈ শিকিলে ভাবিলে আচৰিত লাগে। মোৰ যে তোমালৈ ঈৰ্ষা জাগিছে। যদি দেউতাই কেতিয়াবা মোকো ক'লে হয়, অ' মাজনী, মাজনী অ', এইফালে নাযাবা, এইটো নকৰিবা, বেয়া কথা, তুমি মোৰ ছোৱালী। ইমান সহজে ভাগৰিলে নহ'ব। থেই, নাকান্দিবা। তুমি কান্দিলে মোৰ বেয়া লাগে। তোমাৰ দেউতা নাই তাতে কি হ'ল? তুমি ভাগৰিলে মোক আহি ক'বা। ভাল পাইছোঁ যেতিয়া কেতিয়াবা তোমাৰ দেউতাও হৈ চাওঁ। আৰু কম, অ' মাজনী, তোমাৰ দেউতা মৰি যোৱা নাই। তুমি কিয় ভাগৰিছা? পাগলটো ইমানকৈ ভাল নাপাবা। পৃথিৱীত কোনো কাকো পাগলৰ দৰে ভাল পাব নালাগে। আচলতে প্ৰেমত পৰাৰ কথা মোৰ নাছিল। তোমাক লগ নোপোৱা হ'লে চৰিত্ৰ চাই কোন নাৰী পুৰুষৰ প্ৰেমত পৰে? পদ্ধতি যিয়ে নহওক, সকলোকে মাথো টকা লাগে। যিদৰে সস্তীয়া হ'লেও প্ৰয়োজন মাথো জনপ্ৰিয়তাৰ। ৰজা হোৱাৰ মন মোৰো আছিলে। দেউতাই কয়, মৃত শৰীৰৰ খটখটি বগাই ৰজা হোৱা হেনো ইতিহাসৰ নিয়ম। তাতকৈ মই ভিক্ষাৰী নহওঁ কিয়? প্ৰেমে যে যুদ্ধ নিবিচাৰে, সেইবাবে প্ৰেমৰ প্ৰতিটো কাহিনী মোৰ প্ৰিয়। আৰু হয়তো সেইবাবে পৃথিৱীৰ কোনো ব্যস্ততাই মোক তোমাক ভাল পোৱাৰ পৰা আঁতৰাই ৰাখিব নোৱাৰে। হেই নীলনয়না, তুমি জানানে, তুমি অহাৰ খবৰ শুনি মোৰ পদূলিত ফাগুনতো কপৌ ফুলে। তুমি যদি বিচৰা, ইজৰাইল কিংবা পেলেষ্টাইনৰ যুদ্ধৰ মিছাইলেতো গোলাপে কলি মেলি সুগন্ধি বিলাব পাৰে। মোৰ যে বৰ হেঁপাহ। মই তেতিয়ালৈকে মৰিব নিবিচাৰোঁ যেতিয়ালৈকে তোমাৰ প্ৰিয়জন হ'ব নোৱাৰোঁ। মই যাওঁ নেকি? আহিছিলাহে মাথো, হ'লেই নাযাবলৈ। তুমি নেদেখানে নুবুজা হেঁপাহত চটফটাই থকা মোৰ অস্থিৰ আৱেগক? মোৰ ভাগ্য ইমানেই বেয়া যে মই যাক ইমানকৈ ভাল পাওঁ তাই এবাৰো নুসুধে মই কিদৰে আছোঁ।